তো এতিয়া কথা হৈছে কি, হাগ্ৰামা মহিলাৰীয়ে কি কৰে কি নকৰে ইয়াৰ লগত আমাৰ কোনো এটা জড়িত নাই। আমাৰ চিন্তাধাৰাবিলাক আমি বড়োলেণ্ডখন আগুৱাই লৈ যাব বিচাৰোঁ আৰু অসম আৰু ভাৰতৰ উন্নয়নৰ যিটো ধাৰা বৈ আছে ইয়াত আমি অংশীদাৰ হ'ব বিচাৰোঁ। গতিকে ৰাজনীতিটোৱে একমাত্ৰ কথা নহয় যিটো নেকি আমি ৰাতিপুৱাৰ পৰা গধূলিলৈকে পাতিব লাগে। ইয়াৰ বাহিৰে বহুত কথা আছে, আমি শিক্ষাটো কেনেকৈ আগুৱাই লৈ যাম, আমাৰ অৰ্থনীতিটো কেনেকৈ আগুৱাই লৈ যাম, আমাৰ এমপ্লয়মেণ্টটো কেনেকৈ আমি বাঢ়াব পাৰোঁ, এই কথাবিলাক আমি ছিৰিয়াছলি পাতিব লাগে। গতিকে মই তেখেতৰ হাগ্ৰামা মহিলাৰী ডাঙৰীয়ে কি কৰিছে কি কৰা নাই সেইটো লৈ পেলাই ইমানখিনি মানে আপোনালোকৰ আগত আলোচনা কৰিবলৈ মোৰ বেছি ইচ্ছা নাই। মানে নাই এতিয়াতো তেখেতে এম চি এল এও নহয়, মানে কি কয় চিফ নহয়, এম চি এল এ হয় কিন্তু দুই বছৰে এছেম্বলিত অহা নাই। তো গতিকে দিল্লীত বাহৰ পাতে না কেলকাতাত বাহৰ পাতে না চেন্নাইত পাতে না গোৱাত পাতে, কিন্তু তেখেতৰ ওপৰতে ডিপেণ্ড কৰিব। আমি কিন্তু ৰাইজৰ লগত আছোঁ, ৰাইজৰ কাম কৰি থাকিম। 17 বছৰত তেখেতে ৰাইজৰ লগত নাছিলে, কেতিয়াবা মানে ক'ত ক'ত আমেৰিকা ঘূৰি আছিলে আৰু শিলিগুৰিত বহিবলৈ অফিচ কৰিছিলে, এইবিলাকতো আগতে মানুহবিলাকে কৈ আছিলে। গতিকে এতিয়া আৰু আমি কি এক্সপেক্ট কৰিম? গতিকে তেখেতে কোনো কথা একো অহা নাই, আমি আলোচনা কৰিম কিবা তেনেকুৱা কি পৰিৱেশ আছে, পৰিৱেশ নাই এতিয়ালৈকে, তেনেকুৱা একো পৰিৱেশ আমি দেখা নাই। আমি ভালকৈ কাম কৰি আছোঁ, ভাল এটা গুড ৰিলেশ্যনত আমি কাম কৰি আছোঁ। গতিকে ইয়াত তেখেতৰ কিবা এটা ডাঙৰ স্পেচ আছে বুলি মই নাভাবোঁ। আৰু বড়োলেণ্ডখন কোনো কাৰণতে পুনৰ হিংসা, যিটো নেকি আনৰুলি আনচিষ্টেমেটিক এটা পৰিৱেশ যিটো আছিলে, সেইফালে বড়োলেণ্ডটো দুনাই আমি লৈ যাব নিবিচাৰোঁ। লাচিত বৰফুকনৰ নামত যিটো প্ৰগ্ৰাম ইয়াত আয়োজন কৰিছে তাত উপস্থিত হৈছে, এই প্ৰশ্নটো ইয়াৰ লগত কোনো সংগতি নাই আৰু এইটো একদম মানে সস্তীয়া এটা প্ৰশ্ন হয়। তো অসমৰ ৰাজনীতিটোত ইমান সস্তীয়া কৰিব নালাগে। আমাৰ মানে কেতিয়াবা অলপ দুখ লাগে কি আমাৰ ৰাজনীতিটো ইমান সস্তীয়া কিয় কৰে। ভাৰতৰ ৰাজনীতি গণতন্ত্ৰটো ভাৰতৰ স্বাধীনতাৰ 75 বছৰ পিছত ইমানখিনি আগুৱাই গ'ল, এনেকুৱা মুহূৰ্তত আজি কোনোবা এটা ৰাজনীতিক নেতাই কোনোবা এটা কোণাত থাকি বিভিন্ন সস্তীয়া ৰাজনীতি কৰিব, সেইটো যদি ডাঙৰ ডাঙৰ নিউজ হয়, ইয়াতকৈ আৰু দুখজনক একো কথা নাথাকিব।